এনেকুৱা ধৰণে জুল আছে, অন্ততঃ 450 মাটিৰ খেতি তেখেতলোকে অৰ্থাৎ বন্য হস্তীয়ে খাই ইতিমধ্যে শেষ কৰিছে। এতিয়া বহুত আমি দেখা পাইছোঁ ইয়াতে খেৰৰ দমৰ নিচিনা সববিলাকত ধান, এইবিলাক ধান আছিলে সব খাই তেওঁলোকে শেষ কৰি দিলে। আৰু আমি এতিয়া এইটোৱে ভাবিছোঁ, এনেকৈ যদি আমাৰ কৃষক ৰাইজ দুৰ্ভোগ ভুগি থাকিবলগীয়া হয় তেতিয়াহ'লে ইয়াৰ এটা ডাঙৰ প্ৰত্যাহ্বান আহিব জীয়াই থকাটো। আজি কি কৰিছে আপোনালোকে? হয়, আজি আমি এই উদ্দেশ্যতে আমি আধ্যাত্মিক আৰু ধাৰ্মিক দিশৰ পিনৰ পৰা আমি সকলো মুনি তিৰোতা ল'ৰা ছোৱালী মিলি ইয়াতে আমি বন্য হস্তীৰ এটা আদৰ সাদৰ কৰিবৰ কাৰণে ইয়াতে আমি এভাগ ভোগ চৰাইছোঁ। এই ভোগ চৰাত আমাক যিখিনি কৰিলে এই বন্য হস্তী গজয় যি কৰিলে, ইমানতে আমাক ৰাইজক শান্তি দি তেখেতলোকে যি পথেৰে আছে সেই পথেৰে উভতি গৈ নিজ স্থানত তেওঁলোকে গতি কৰক আৰু অৱস্থান কৰক। আমি এইভাবেই ইয়াতে সাষ্টাংগে সকলোৱে অপৰাধ গোসাৰে সৈতে তেখেতসকলক মিনতি কৰি আমি ইয়াত প্ৰাৰ্থনা জুৰি আমি এভাগ নৈবেদ্য তেখেতলোকে আগবঢ়াইছোঁ। এই নৈবেদ্য তেখেতলোকে গ্ৰহণ কৰি আমাৰ এই নিচলা দুখীয়া দৰিদ্ৰ বিশেষতে এই অঞ্চলটো বানপীড়িত অঞ্চল, এই বানপীড়িত অঞ্চলৰ কৃষক ৰাইজক তেখেতসকলে সহায় কৰক আৰু মুক্তি দিয়ক। আমি এই আশাৰে সৈতে ইয়াৰ ভাগে আমি ভোগ চৰাইছোঁ আৰু এইখিনিতে এটা কথা আমি ক'বলগীয়া আছে। আমি ৰাজহুৱাভাৱে আমি ক'বলৈ গৈছোঁ যে এই বন্য হস্তীৰ ক্ষেত্ৰত যিটো নিৰাপত্তা সৰ্বসাধাৰণ ৰাইজে পাব লাগে, এই নিৰাপত্তাটো মূল উদ্দেশ্য হ'ল চৰকাৰ। এই চৰকাৰৰ আমি দেখিছোঁ কিছুমান আঁচনি যদিও কৰি লৈছে কিন্তু কাৰ্যকৰী কৰাত ব্যতিক্ৰম ঘটিছে। আজি এটা বৃহৎ বন বিভাগ আছে, বন বিভাগে আমাক কোনো ধৰণৰ ইয়াত সহযোগিতা দি আমাৰ নিৰাপত্তা দিব পৰা নাই। গতিকে মই চৰকাৰক অৰ্থাৎ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱক মই কৃষক ৰাইজৰ হৈ আহ্বান জনাইছোঁ, অনুৰোধ ৰাখিছোঁ, এই কৃষক ৰাইজৰ যি ক্ষয় ক্ষতি ইতিমধ্যে হৈ গ'ল ইয়াক পূৰাব নোৱাৰা ক্ষতি, এই পূৰাব নোৱাৰা ক্ষতি আপোনালোকে চৰকাৰীভাৱে কিবা ব্যৱস্থা দি কৃষক ৰাইজক অন্তত অলপ সকাহ দিয়াৰ ব্যৱস্থা কৰিবলৈ মই আপোনাক ৰাইজৰ তৰফৰ পৰা আহ্বান জানিছে নেকি ঢোল আছে কি কি খেলি আছে খেলক খাওক এই চাহ মেইনজন আগত আছে হাগিছে মেইনজন আগত আজন বিচাৰে সেইজনে ইয়াতে এইজন চাহ এইজন একে পিছৰজন এইজন চাহ বৌ মুখ এই ভিডিঅ' কল ভিডিঅ' কল নাচা দেখিছোঁ যে বৰ্তমান চৰকাৰে আমাক এটা উপকাৰ কৰিব লাগে। মানে এটা কথা সঁচা কথা আমি স্বীকাৰ কৰিব লাগিব যে এই হস্তীবিলাক যে আহিছে ইহঁতে আমাক আক্ৰমণ কৰিবলৈ অহা নাই, কিন্তু ইহঁতে আহিছে আহাৰৰ অভাৱত, পেটৰ ভোকৰ কাৰণত ইয়ালৈ ওলাই আহিছে। কিন্তু এই বস্তু আমি কি কৰিছোঁ, সিপাৰৰ ৰাইজে খেদি দিছে হাতীকেইটা, ইফালে আহিছে এফালৰ হাতীকেইটা খেদি দিছে, সিফালে গৈছে ঘূৰি আছে, কিন্তু ঘূৰি থাকিলে পেটটো ভৰা নাই সিহঁতৰ। এই ভৰোৱাৰ দায়িত্বটো আমাৰ সাধাৰণ জনতাই কৰিবলৈ নোৱাৰে, ইয়াত দায়িত্ব লাগিব, মানে গভৰ্ণমেণ্ট চৰকাৰখনে দায়িত্ব ল'ব লাগিব, কাৰণ সিহঁতৰ পেট ভৰোৱাৰ দায়িত্বটো চৰকাৰখনে কৰিব পাৰিব। এতিয়া চাওক এটা কথা দুখৰ বিষয়,
এটা সগুণবিলাক নাইকিয়া হৈ গৈছে, কিয় নাইকিয়া হৈ গৈছে? এই যে সগুণবিলাক নাইকিয়া হৈ গৈছে, কিয় হৈছে? এইটো দুৰ্লভ হৈ গৈছে। এটা সময়ত আপোনালোকে চাব হাতীও তেনেকৈ দুৰ্লভ হৈ যাব, কাৰণ আমি আমি সুৰক্ষাটো দিব নোৱাৰোঁ, চৰকাৰে দিব লাগিব। এজোপা কলগছ নাই, পাহাৰত দেখিছোঁ চব কাটি কুটি খংক কৰি দিছে, কোনোবা কোনোবা এনেকুৱা কৈছে যে পাহাৰটো মোৰ এইবুলি কৈ দখল লৈছে, তাত হাতী কি চৰাইদেউ যাব নোৱাৰে। চৰকাৰক মই এইটোৱে আহ্বান জনাব বিচাৰিছোঁ যে হাতীক যদি জীয়াই ৰাখিবলৈ আমি বিচাৰোঁ, হাতী হৈছে আমাৰ অসমৰ ইয়াত সম্পদ সম্পদ, গতিকে জীয়াই ৰাখিবই লাগিব। আৰু জীয়াই ৰাখিবৰ কাৰণে আমি পাব্লিকে নোৱাৰোঁ, কিয় আমি পাব্লিকে নোৱাৰোঁ? আমাৰ একো সা সুবিধা অস্ত্ৰ টকা পইচা লাগিব। গতিকে আমাৰ হিমন্ত ছাৰক মই এটাই অনুৰোধ কৰিব বিচাৰিছোঁ, আপুনি পাৰিব আপুনি যদি সহায় কৰে অন্তত বন্য হস্তীখন সমষ্টিখিনি জীয়াই ৰাখিব লাগিব, সুৰক্ষা দিব লাগিব, জেগা দিব লাগিব, স্থান দিব লাগিব, দৰকাৰ হ'লে অৰণ্য নতুনকৈ আকৌ বহাব লাগিব, কলগছ লগাব লাগিব, এই যিখিনি হেৰি যে আছে এই মানে বন্দুক হেৰিখিনি কি বুলি কয় ফৰেষ্টৰ যিখিনি আছে, মই এটাই শুনিছোঁ তেওঁলোকৰ মুখত, হয় বন্দুকটো ক'লে গ'ল, হয় গাড়ীখন ক'লে গ'ল, এতিয়াই শুনিছোঁ। কিন্তু তেওঁলোকে কোৱা শুনা নাই, কলগছ অলপমান ভৰাই ল, কলগছ অলপমান ভৰাই ল, চিৰা অলপ ভৰাই ল, এইবিলাক তেওঁলোকক দিওঁগৈ। আৰে ভোকতে গৰম হৈ আছে ইয়াত, সেইবিলাক কথা মাথা মৰা নাই, কিন্তু মাথা মাৰিছে কৈ বন্দুকটো লৈ মানে নিজক সুৰক্ষিত কৰিব কথা ভাবিছে, কিন্তু হাতীকেইটাও সুৰক্ষিত কৰিব বিচৰা নাই। গতিকে মই এটাই চৰকাৰক অনুৰোধ কৰিব বিচাৰিছোঁ যে তেওঁলোকক জীয়াই ৰাখিবৰ কাৰণে চৰকাৰে দায়িত্ব ল'ব লাগিব, বন্য অঞ্চল সৃষ্টি কৰক, নতুন নতুন বন্য অঞ্চল সৃষ্টি কৰক, তেতিয়াহে মানে হাতীখিনি সুৰক্ষিত হ'ব আৰু আমাৰ ৰাইজৰ যিটো সম্পদ জীয়াই থাকিব, আমি ৰাইজেও সুৰক্ষিত হ'ম। আমি দুখ কৰা নাই, আমি জানা নাই, আগতো তেনেকৈ মোৰ ককাইদেউ ইয়াতে ডাঙৰ দীঘল হৈ গ'লে, ময়ো যথেষ্টখিনি সময় বয়স হৈছে, এই প্ৰথম এই প্ৰথম হস্তী ইয়াত প্ৰদাপন কৰিছে, কিন্তু আগত মই কাহিনীও শুনা নাই, কিন্তু দুখ লগা নাই এটা কাৰণেই, তেওঁলোকে আমাক আক্ৰমণ কৰিবলৈ অহা নাই, আহিছে কেৱল পেটৰ তাৰণাত। আমি কি কৰিছোঁ, সেইফালে খেদি দিছে, ইফালে খেদি দিছে, সিফালে খেদি দিছে, আৰে পেটটো ভৰিছে ক'ত, কোনজনে চিন্তা কৰিছে? আৰু আমাৰ পাব্লিকে চিন্তাও কৰিব নোৱাৰে, জনসাধাৰণে চিন্তাও কৰিব নোৱাৰে, কাৰণ কিয় মানুহখিনি সম্পূৰ্ণ নিৰাপদমুখী নহয়। বহুত কষ্ট কৰি বহুত আমি গাঁৱে গাঁৱে ঘৰে ঘৰে বিচাৰি বিচাৰি বাবৰ কাৰণে আমি বস্তুখিনি সংগ্ৰহ কৰিছোঁ, ইয়াত তেখেতলোকলৈ আগবঢ়াই দিছোঁ, তেখেতলোকে ইয়াতে লৈ হাতীৰ লগতো বাবাৰ লগতো আপুনি শক্তি পৰীক্ষা কৰি লাভ নাই, ভকতি পৰীক্ষা কৰিছোঁ আমি, আমি ভাই ভকতীয়ে তেখেতক আমি মিনতি কৰিছোঁ, তেওঁলোকে এইখিনিকে লৈ সন্তোষ হৈ তেওঁলোকে নিজৰ স্থানলৈ গ্ৰহণ কৰক। কিন্তু হ'লেও মই এটা কথা কৈ থাকিম যে চৰকাৰে ইয়াৰ নিৰাপত্তাটো ৰাখক, তেওঁলোকৰ খাদ্য খোৱাৰ ব্যৱস্থা কৰক, ক'ৰবাত বন্য অঞ্চল নতুনকৈ সৃষ্টি কৰক, নহ'লে হাতী সুৰক্ষিত নহ'ব। আপোনালোকে গম পাইছে, মই অলপ আগত কৈছোঁ সগুণ তেতিয়া দুৰ্লভ হৈ গ'ল, কাউৰী দুৰ্লভ হৈ গ'ল, আৰু কিবা কিনি নাইকিয়া হৈ গৈ থাকিব, এটা সময়ত হাতীও নাইকিয়া হৈ যাবগৈ। আপনার হাতে পিছনে চা 5 টাকা এটা আছে খেলি আছে, খেলক খাও এই মেইনজন আগত আছে, থাকিছে মেইনজন আগত বিচাৰে সেইজনেই তিনিজন চাব মোক